ভগৱানৰ কৃপাত মীন বিভাগৰ বিলৈ। ভগৱান মানে মীন উন্নয়ন নিগমৰ পৰিচালন সঞ্চালকৰ দায়িত্ব নীতি বৰ্হিভূতভাৱে খামোচ মাৰি ধৰি থকা ভগৱান কলিতাৰ কথাই কৈছো। মীন উন্নয়ন নিগমত ভগৱান কলিতাই প্ৰদৰ্শন কৰি অহা দুৰ্নীতিৰ লীলাখেলাৰ অনুমান ইতিমধ্যে আপোনালোকে পাইছে। আজি আপোনালোকক দেখুৱাম ভগৱানৰ বাবে কি বিলৈ হৈছে মীন বিভাগৰ। মীন বিভাগৰ ৰাজহ লোকচান 3.50 কোটি টকা। অভিযোগ অনুসৰি ভগৱান কলিতাৰ বাবে মীন বিভাগে এটা বিত্তীয় বৰ্ষত হেৰুৱালে 3.50 কোটি টকা। অভিযোগ অনুসৰি চলিত বৰ্ষৰ মাৰ্চ মাহত 45খন মীন মহলৰ নিবিদা প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ কথা আছিল, কিন্তু নিজ স্বাৰ্থৰ বাবে শীৰ্ষ বিষয়াক মেনেজ কৰি আগষ্টলৈকে পিছুৱাই দিয়া হয় নিবিদাৰ সময়। মাৰ্চৰ নিবিদা আগষ্টলৈ পিছুৱাই দিয়াৰ বাবেই 2018-19 বিত্তীয় বৰ্ষত মীন বিভাগে হেৰুৱালে 3.50 কোটি টকাৰ ৰাজহ। ব্যুৰো ৰিপৰ্ট, DY365.